জুলাই মাহটোত আমাৰ ইয়াত 500 লাখে লোক জেপানিছ এনকেফেলাইটিছত আক্রান্ত হৈছে আৰু গোটেইখিনি এতিয়া চিকিৎসাধীন অৱস্থাতে আছে। আমি শেহতীয়া তথ্য অনুসৰি এই 500 মাজৰ 1 স্বাস্থ্যৰ কিছু অৱনতি ঘটিছে, তেখেতক ফাৰ্ডাৰ ট্ৰিটমেণ্টৰ কাৰণে জি এম চি এইচলৈ ৰেফাৰ কৰা হৈছে। আৰু আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিখিনি যাৱতীয় ব্যৱস্থা ল'ব লগা আছে, যেনে ধৰক মানে আঁঠুৱা ঔষধীকৰণ, সজাগতামূলক সভা, ফিভাৰ ছাৰ্ভে, জ্বৰৰ কাৰণে যিটো ছাৰ্ভে কৰিব লগা হয়, তাৰপিছত লিফলেট ডিষ্ট্ৰিবিউশ্যন আৰু মোষ্ট ইম্পৰ্টেণ্টলি ফগিং, এই গোটেইখিনিৰ ব্যৱস্থা কৰা হৈছে আৰু এই প্ৰচেছটো অনগোয়িং চলি আছে। জনসাধাৰণে মই এটাই অনুৰোধ কৰিম, যিহেতু এইটো জনজাতীয় অঞ্চল, ইয়াত গাহৰি পালন কৰিবই, কিন্তু মোৰ কথাটো হ'ল যে গাহৰিবোৰ যাতে নিজৰ বাসস্থানৰ পৰা কমেও 100 মিটাৰ দূৰত যাতে পালন কৰে, আৰু লগতে গাহৰিৰ লগতে যাতে গৰু ছাগলীও একেলগে মানে ইয়া কৰে, যাতে ওচৰতে হয়, মানে গাহৰি য'ত থাকিব তাৰ ওচৰতে যাতে গৰু ছাগলী ৰখাৰ ব্যৱস্থা কৰে, কামুৰি যাতে মহ। কাৰণ কথাটো হ'ল যে জেপানিজ এনকেফেলাইটিছৰ বাহক হিচাপে যিটো ভাইৰাছ, ভাইৰাছটোৱে কণা মছৰি আৰু বগলীৰ গাত থাকে, মহে যেতিয়া বগলী বা কণা মছৰি কামুৰি আহি পেলাই গাহৰিৰ কামোৰে, বিশেষকে পিগলেটছ বিলাক 1.5 মাহৰ পৰা 1 বছৰীয়া যিখিনি পিগলেটছ থাকে, সেইখিনি মানে ৰিজাৰ্ভাৰ হিচাপে, ভঁৰাল হিচাপে কাম কৰে, আৰু সেই গাহৰি কামুৰি পেলাই যেতিয়া মহে আহি আমাক মানুহক কামোৰে, তেতিয়াই জেপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হয়। ইতিমধ্যে ইয়াৰ ভিতৰত সংকটজনক অৱস্থা কেইজনৰ আছে? অসংকটজনক অৱস্থা আমাৰ শেহতীয়া তথ্য অনুসৰি 1 মাত্ৰ, বাকী 4 এতিয়ালৈকে সুস্থ অৱস্থাত আছে, সুস্থ বুলি নকওঁ মানে চিকিৎসাধীন চিকিৎসাধীন অৱস্থাত আছে। যোৱাকালিলৈকে জে এম চি এইচত মানে ICU বেড পোৱা নাছিল, যিহেতু গোটেই অসমৰ পৰাই মানে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ ৰেফাৰ হৈ কেছবিলাক আহে,